ছাত্ৰ-ছাত্ৰীসকল, মই মৌচুমী তোমালোক সকলোকে জনাক মৌচুমী ক' ক্লাছলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ তোমালোক সকলো কুশলে আছা। আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰ ইকনমিক্সৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন, যিখিনি কুৱেশ্যন তোমালোকে 2024 এক্সামিনেশ্যনৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব পাৰিবা। আজি আমি অ'পেন ইকনমি অৰ্থাৎ মুক্ত অৰ্থনীতিৰ যোনটো কনচেপ্ট, সেই কনচেপ্টটোৰ লগত ওপৰত আলোচনা কৰিম। আমি আলোচনা কৰিম যে মুক্ত অৰ্থনীতি কি হয়, মুক্ত অৰ্থনীতিৰ যিখিনি বৈশিষ্ট্য সেই বৈশিষ্ট্যখিনি, লগতে ইয়াৰ সুবিধা আৰু অসুবিধা সম্পৰ্কে আলোচনা কৰিম। গতিকে হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰ পইণ্ট অফ ভিউৰ পৰা আলোচনা কৰা হ'ব, এক্সামৰ পইণ্ট অফ ভিউৰ পৰা। ইয়াত তোমালোকৰ সুবিধা অসুবিধাখিনি বহুত বেছিকৈ আলোচনা নকৰোঁ, প্ৰত্যেকৰে আমি দুটাকৈ এডভান্টেজ এণ্ড ডিছএডভান্টেজ আলোচনা কৰিম। আশা কৰোঁ এই ভিডিঅ'টোৱে তোমালোকক যথেষ্টখিনি সহায় কৰিব। আৰু যদি আমাৰ লগত গোটেই কোৰ্চত জইন হ'ব বিচাৰিছা, স্ক্ৰীণত যোনটো হোৱাটছএপ নাম্বাৰ আছে তাত তোমালোকে কণ্টেক্ট কৰিব পাৰিবা আৰু আমাৰ লগত গোটেই কোৰ্চটো শিকিব পাৰিবা। ঠিক আছে, এতিয়া আহিছোঁ আজি আমাৰ টপিকটোলৈ। টপিকটোত প্ৰথমতে আমি আলোচনা কৰিম যে মুক্ত অৰ্থনীতি বুলিলে কি বুজা, মুক্ত অৰ্থনীতিৰ কি বুলি বুজাৰ লগতে আমি ইয়াৰ বৈশিষ্ট্যখিনিও জানিব লাগিব। কাৰণ বৈশিষ্ট্যখিনি যদি ভালদৰে বুজা যায় তেতিয়াহ'লে মুক্ত অৰ্থনীতি বুলিলে কি বুজা, এই কনচেপ্টটো আমাৰ কাৰণে বুজিবলৈ একেবাৰে সহজ হয়। আৰু এইটো হৈছে তোমালোকৰ ইউনিট নাম্বাৰ 5। ঠিক আছে, এতিয়া চোৱা মুক্ত অৰ্থনীতি কি, যে যি দেশে আন্তৰ্জাতিক বাণিজ্যত লিপ্ত হৈ দ্ৰব্য আৰু সেৱাৰ আমদানি আৰু ৰপ্তানি কাৰ্য সমাপন কৰে বা আন্তৰ্জাতিকভাৱে মূলধনৰ সৰবৰাহ কৰে, তেনেধৰণৰ দেশকে অৰ্থনৈতিক দৃষ্টিভংগীৰ পৰা মুক্ত অৰ্থনীতি হিচাপে আখ্যা দিয়া হয়। এতিয়া মুক্ত অৰ্থনীতিৰ যোনটো কনচেপ্ট, সেইটো এনেকুৱা এটা বিষয়বস্তু হয় য'ত পৃথিৱীত বিভিন্ন ধৰণৰ দেশ আছে, হয়নে? গতিকে এই মুক্ত অৰ্থনীতি ব্যৱস্থাটোৰ এটা আন্তৰ্জাতিক বাণিজ্যিক ব্যৱস্থা এটা লিপ্ত হৈ থাকে য'ত পৃথিৱীৰ বিভিন্ন ধৰণৰ দেশে তাত অংশগ্ৰহণ কৰিব পাৰে। কিহত অংশগ্ৰহণ কৰিব, যে সেই দেশবিলাকে বিভিন্ন ধৰণৰ দ্ৰব্য সামগ্ৰীৰ ৰপ্তানি কাৰ্য সমাপন কৰে। এতিয়া প্ৰশ্ন আহিছে যে আমদানি আৰু ৰপ্তানি কি। আমদানি মানে হৈছে যে এতিয়া ধৰি লৈছোঁ আমাৰ ভাৰতবৰ্ষখন, আমাৰ ভাৰতবৰ্ষৰ অৰ্থনীতি যদি পৃথিৱীৰ অন্য এখন দেশৰ পৰা কিবা এটা দ্ৰব্য বা সামগ্ৰী আমাৰ ভাৰতবৰ্ষলৈ আনে, সেইটো হৈছে আমদানি, হয়নে? আৰু ৰপ্তানি হৈছে যে আমাৰ ভাৰতবৰ্ষৰ পৰা যদি যিকোনো ধৰণৰ দ্ৰব্য এটা বা সামগ্ৰী এটা আমি পৃথিৱীৰ অন্য এখন দেশলৈ প্ৰেৰণ কৰোঁ, সেইটো হৈছে ৰপ্তানি। আমি যদি বেলেগৰ পৰা আনিছোঁ সেইটো হৈছে আমদানি, আৰু আমি যদি বেলেগলৈ পঠাইছোঁ সেইটো হৈছে ৰপ্তানি। গতিকে আমদানি আৰু ৰপ্তানিৰ এই কনচেপ্টটো বুজিব লাগিব মুক্ত অৰ্থনীতিৰ লেশ্যনটোত। ঠিক আছে, আমাৰ পিছলৈ আমি যিমানখিনি টপিক আলোচনা কৰিম সেই টপিকখিনিৰ কাৰণে আমদানি ৰপ্তানি কনচেপ্টটো আমাক খুব ধুনীয়াকৈ ক্লিয়াৰ হ'ব লাগিব। ঠিক আছে, এতিয়া এই যোনটো মুক্ত অৰ্থনীতি ব্যৱস্থা, সেই ব্যৱস্থাটো কি হয়, আন্তৰ্জাতিক বাণিজ্যিক এটা ব্যৱস্থাৰ লিপ্ত হৈ থাকে য'ত দ্ৰব্য আৰু সেৱাবিলাকৰ আমদানি আৰু ৰপ্তানি কাৰ্য সমাপন কৰা হয় বা আন্তৰ্জাতিকভাৱে তেওঁলোকৰ মূলধনৰ সৰবৰাহ কৰা হয়। মানে এখন দেশে অন্য এখন দেশৰ লগত কেৱল দ্ৰব্য সামগ্ৰী সাল সলনি কৰিলে হ'ব জানো? নিশ্চয় নহ'ব, তাৰ লগতে কি হ'ব লাগিব, মূলধনৰো সৰবৰাহ কৰিব লাগিব। এতিয়া চোৱা, এতিয়া আমাৰ ভাৰতবৰ্ষক আমি কি বুলি কওঁ, ৰুপিজ, ৰুপিজ হিচাপে কওঁ, আৰু USA হৈছে ডলাৰ, হয়নে? USA হ'ল ডলাৰ। ঠিক তেনেধৰণে পৃথিৱীৰ বিভিন্ন ধৰণৰ দেশৰ কিছুমান নিজস্ব মুদ্ৰা আছে। গতিকে এখন দেশে যেতিয়া অন্য এখন দেশৰ পৰা সেই দ্ৰব্য বা সামগ্ৰীখিনি ক্ৰয় কৰিব তেতিয়া তেওঁলোকৰ মাজৰ মূলধনৰ সৰবৰাহ হ'ব, বুজি পাইছা? এইটো এনেকুৱা নহয় যে আমি বেলেগৰ পৰা ঘেঁহুৱা নিছোঁ, আমি বেলেগক কপাহ দিছোঁ, এইটো ছিষ্টেম নহয়। ঠিক আছে, ইয়াত এটা মূলধন থাকিব আৰু সেই মূলধনৰো আচলতে সৰবৰাহ হ'ব দ্ৰব্য সামগ্ৰীৰ লগত। ঠিক আছে, আৰু এই গোটেই ব্যৱস্থাটোক অৰ্থনৈতিক দৃষ্টিভংগীৰ পৰা মুক্ত অৰ্থনীতি হিচাপে আখ্যা দিয়া হয়। আন এক কথাত মুক্ত অৰ্থনীতি হৈছে ইয়াৰ দেশবিলাকৰ মাজৰ বজাৰ প্ৰক্ৰিয়া, অৰ্থাৎ অৰ্থনীতিৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ পৰিৱেশ ৰক্ষা কৰে। অৰ্থাৎ অৰ্থনৈতিকভাৱে বা আন্তৰ্জাতিকভাৱে যিখিনি বজাৰ প্ৰক্ৰিয়া সম্পন্ন হয় বা তেওঁলোকে যিখিনি অৰ্থনৈতিক সিদ্ধান্ত গ্ৰহণ কৰে, এই গোটেই বিষয়বস্তুখিনি মুক্ত অৰ্থনীতিৰ ভিতৰত সোমাই পৰে, য'ত আন্তৰ্জাতিকভাৱে তাত এখন বজাৰ হয়, এইটো নিজৰ দেশৰ ভিতৰত নহয় দেই। এতিয়া ধৰা আমাৰ ভাৰতবৰ্ষৰ বাউণ্ডৰীৰ ভিতৰত বা ভাৰতবৰ্ষৰ চাৰিবেৰৰ ভিতৰত যিখিনি বিজনেছ হৈছে বা ব্যৱসায় হৈছে বা দ্ৰব্য সামগ্ৰীৰ ক্ৰয় বিক্ৰয় হৈছে, সেইখিনি মুক্ত অৰ্থনীতি নহয়, সেইখন হৈছে বন্ধ অৰ্থনীতি। ঠিক আছে, গতিকে ভাৰতবৰ্ষৰ বাহিৰত, আজি ভাৰতবৰ্ষৰ বাদ দি পেলাই ভাৰতবৰ্ষৰ বাহিৰৰ পৃথিৱীত যিমানখিনি দেশ আছে, সেই দেশবিলাকৰ লগত যেতিয়া আমি বিভিন্ন ধৰণৰ ব্যৱসায় কৰিবলৈ লওঁ, আমদানি বা ৰপ্তানিৰ কাৰ্য যেতিয়া সম্পন্ন হ'ব, সেইটোহে কিন্তু মুক্ত অৰ্থনীতি হ'ব। গতিকে বন্ধ অৰ্থনীতি আৰু মুক্ত অৰ্থনীতিৰ পাৰ্থক্যও আমি ভালদৰে বুজিব লাগিব।
ঠিক আছে, নেক্সট ক্লাছত সেইখিনি আমি আলোচনা কৰিম। এতিয়া এই ক্ষেত্ৰত এটা কথা মন কৰিব লাগিব যে মুক্ত অৰ্থনীতিৰ ব্যৱস্থাবিলাকৰ ক্ষেত্ৰত চৰকাৰী হস্তক্ষেপ নিম্নতম কৰি ৰখা হয়। যোনটো গভৰ্ণমেণ্ট ইণ্টাৰফেৰেন্স থাকিব সেইটো যথেষ্ট পৰিমাণে কম হয়, ঠিক আছে, যিহেতু আন্তৰ্জাতিকভাৱে ব্যৱসায় বাণিজ্য হয় আৰু তাত গভৰ্ণমেণ্টৰ যিটো বা চৰকাৰী যোনটো হস্তক্ষেপ হয় সেই চৰকাৰী হস্তক্ষেপটো সাধাৰণতে নিম্নতম হয়। এতিয়া আহিছোঁ যে অৰ্থনীতিৰ যিখিনি মুক্ত অৰ্থনীতি ব্যৱস্থা তাৰ বৈশিষ্ট্য কি। প্ৰথম বৈশিষ্ট্যটো হৈছে যিখিনি ষ্টুডেণ্টে ভালদৰে তাৰ ডেফিনেশ্যনটো বুজি পাইছা তেওঁলোকে খুব ধুনীয়াকৈ বৈশিষ্ট্যখিনি লিখিব পাৰিবা। আমি ডেফিনেশ্যনটোৰ পৰাই ইয়াৰ বৈশিষ্ট্যটো লগাব পাৰিম, বা যদি কোনোবা ষ্টুডেণ্টৰ ভালদৰে বৈশিষ্ট্যটো ক্লিয়াৰ থাকে সেই বৈশিষ্ট্যখিনিৰ পৰাও তোমালোকে ডেফিনেশ্যনটো ধুনীয়াকৈ বনাব পাৰিবা। ঠিক আছে, মই আশা কৰোঁ আজি এই ভিডিঅ'টোতে তোমালোকৰ গোটেইখিনি কনচেপ্ট ক্লিয়াৰ হ'ব যে অৰ্থনীতি এখনত আন্তৰ্জাতিক বাণিজ্যৰ লগত জড়িত হয়, সেয়েহে দ্ৰব্য আৰু সেৱাৰ আমদানি আৰু ৰপ্তানি সম্পন্ন হয়। যে আন্তৰ্জাতিকভাৱে কি হয়, বিভিন্ন ধৰণৰ দেশৰ মাজত এটা ব্যৱসায় বাণিজ্যিক হয় সম্পৰ্ক স্থাপন হয় আৰু যাৰ ফলস্বৰূপে দ্ৰব্য আৰু সেৱাৰ আমদানি ৰপ্তানি হয়, যিটো আমি অলৰেডি কৈ গৈছোঁ। নেক্সটটো হৈছে যে দেশখনৰ যিখিনি মূলধন সেই মূলধনৰ আন্তৰ্জাতিকভাৱে সৰবৰাহ বা স্বীকৃতি দিয়া হয়। মানে এখন দেশৰ মুদ্ৰাৰ আৰু লগত অন্য এখন মুদ্ৰাৰ মাধ্যমটো তাত কি হয় সরবরাহ করা হয়। নেক্সটটো হৈছে বৈদেশিক বাণিজ্য ব্যবস্থার নিয়ন্ত্রণের মাত্রাটা কম থাকে, মানে সরকারি নিয়ন্ত্রণ কম থাকে। নেক্সটটো হৈছে অর্থনীতিখনত পাঁচটা খণ্ডরে গঠিত। আমার সাধারণত যোনখন বন্ধ অর্থনীতি হয় সেই বন্ধ অর্থনীতিখনত কি থাকিব, পারিবারিক খণ্ড থাকিব, ব্যবসায় খণ্ড থাকিব, রাজহুয়া খণ্ড থাকিব, বা মূলধনী খণ্ড থাকিব। কিন্তু যত আমি মুক্ত অর্থনীতি কওঁ তাত আৰু এটা খণ্ড যোগ হৈ থাকে, সেইটো হৈছে বৈদেশিক খণ্ড। আৰু এই চাৰিটা খণ্ড হৈছে আমাৰ বন্ধ অৰ্থনীতি। কিন্তু মুক্ত অৰ্থনীতিত কি হয়, এই বৈদেশিক খণ্ডটো জড়িত হৈ থাকে। তাৰমানে মুক্ত অৰ্থনীতিখনত কেইটা খণ্ড থাকে, পাঁচটা খণ্ড থাকে। ঠিক আছে, নেক্সট পইণ্টটো হৈছে অৰ্থনৈতিক উন্নয়নৰ ক্ষেত্ৰত দেশবিলাকৰ পাৰস্পৰিকভাৱে তেওঁলোক নিৰ্ভৰশীল। মানে অৰ্থনৈতিক উন্নয়নৰ ক্ষেত্ৰত এখন দেশে অন্য এখন দেশৰ ওপৰত নিৰ্ভৰশীল। এতিয়া আমাৰ ভাৰতবৰ্ষ পৃথিৱীৰ বিভিন্ন ধৰণৰ দেশৰ পৰা আমি কিছুমান বস্তু আমি নিৰ্ভৰ কৰিবলগীয়া হয়। গতিকে এখন দেশৰ উন্নয়নটো অন্য এখন দেশৰ উন্নয়নৰ লগত কি হয়, বহুত পৰিমাণে জড়িত। এনেধৰণে পৃথিৱীৰ বহুত কিছুমান দেশ আছে যিখিনি দেশে কিছুমান পাৰ্টিকুলাৰ এনেকুৱা কিছুমান সামগ্ৰী থাকিব, সেই সামগ্ৰীখিনি তেওঁলোকে অন্য এখন দেশৰ পৰা আমদানি কৰি আনে। অন্য এখন দেশৰ পৰা আমদানি কৰি অনা মানে সেই দেশখনৰ অৰ্থনীতিটো অন্য এখন দেশৰ অৰ্থনীতিৰ লগত পাৰস্পৰিকভাৱে নিৰ্ভৰশীল হৈ থাকে, সেইটোকে কোৱা হৈছে। নেক্সটটো হৈছে উদ্যোগ আৰু বাণিজ্যত আন্তৰ্জাতিক স্তৰৰ এটা প্ৰতিযোগিতা থাকে। নেক্সটটো হৈছে বাণিজ্যিক উত্থান পতনৰ লগত বাণিজ্যিক যিটো লিপ্ত প্ৰতিখন দেশে তাত সাঙুৰ খাই থাকে। বাণিজ্যিক এখন দেশৰ যদি কিবা এটা বেকাৰণৰ ব্যৱসায় বাণিজ্য উত্থান হয় বা পতন হয় তেতিয়াহ'লে তাৰ প্ৰভাৱটো বাকী তাৰ লগত যিমানখিনি খণ্ডৰ ব্যৱসায় খণ্ডৰ লগত দেশ জড়িত হৈ আছিলে সেই দেশবিলাকতো তাৰ প্ৰভাৱটো পৰে। গতিকে এইখিনি তাৰ কি হৈছে বৈশিষ্ট্য। এতিয়া আমি আলোচনা কৰোঁ আহা ইয়াৰ সুবিধা কি। মই দুটা দুটাই আলোচনা কৰিছোঁ। প্ৰথম সুবিধাটো হৈছে যে মুক্ত অৰ্থনীতিৰ যিটো ব্যৱস্থা সেই ব্যৱস্থাটোৱে আন্তৰ্জাতিক বা আন্তঃৰাষ্ট্ৰীয় বিশেষীকৰণ গঢ়ি তোলে, অৰ্থাৎ নিম্নতম ব্যয়ৰ উৎপাদন কৰি উচ্চতম মানদণ্ডৰ বজাৰ সম্প্ৰসাৰণ হোৱাত সহায় কৰে। এতিয়া এনেকুৱা কিছুমান দেশ আছে যিখিনি দেশত যিখন দেশত ধৰি লৈছোঁ এ আৰু বি দুখন দেশ, মই নাম মেনশ্যন নকৰোঁ, এ আৰু বি দুখন দেশ আছে, ঠিক আছে। এই দেশখনে কি কৰিছে, তেওঁলোকে যদি কাপোৰ উৎপাদন কৰে তেওঁলোকৰ খৰচটো বহুত বেছি হয়। এই দেশখনে কাপোৰ যদি উৎপাদন কৰে তেওঁলোকৰ তাৰ খৰচটো বেছি হয়। আৰু বি এনেকুৱা এখন দেশ, সেই বি দেশখনত কি হয় লো তীখা বস্তু যদি তোমাৰ উৎপাদন কৰে সেই লো তীখা বস্তুটো উৎপাদন কৰা বস্তুটোৰ খৰচটো বেছি হয়, ঠিক আছে। এতিয়া এই দেশখনত কি হ'ব, কাপোৰ উৎপাদন কৰিলে বেছি খৰচ হ'ব আৰু বি দেশখনত এই লো তীখা উৎপাদন কৰিলে বেছি খৰচ হ'ব। অন্যহাতে এই দেশখনে কিন্তু লো তীখা উৎপাদন কৰিলে কম খৰচ হ'ব আৰু বি দেশখনে কাপোৰ উৎপাদন কৰিলে বা কপাহ উৎপাদন কৰিলে তেওঁলোকৰ খৰচটো কম হ'ব। তেতিয়া কি কৰিব, এই এ দেশখনে বি দেশখনৰ পৰা কাপোৰ ল'ব আৰু বি দেশখনে এ দেশখনৰ পৰা কি লৈ যাব, তেওঁলোকৰ যিখিনি লো তীখাৰ বস্তু সেই বস্তুখিনি লৈ যাব, বুজি পাইছা। তাৰমানে তেতিয়া কি হ'ব, নিম্নতম ব্যয়তে তেওঁলোকে উচ্চ মানদণ্ডৰ বস্তু ক্ৰয় কৰিব পাৰিলে বা দেশখনৰ যিখিনি নাগৰিক থাকে সেই নাগৰিকখিনিয়ে নিম্ন মানদণ্ডতে বা কম খৰচতেই উচ্চ মানদণ্ডৰ বস্তু ব্যৱহাৰ কৰিব পাৰিলে। গতিকে এইটো কেৱল পচিবল হয় মুক্ত অৰ্থনীতিৰ জৰিয়তে, ঠিক আছে। নেক্সটটো হৈছে মুক্ত অৰ্থনীতি ব্যৱস্থাই এখন দেশৰ উপভোক্তাসকলক বিভিন্ন প্ৰকাৰৰ উপভোগ্য দ্ৰব্য উপভোগ কৰাৰ সুবিধা বৃদ্ধি কৰে আৰু ইয়াৰ ফলত উপভোক্তাসকলৰ কল্যাণ হয়। যিহেতু মই অলৰেডি কৈ গৈছোঁ যে এই ব্যৱস্থাটোৱে যিমানখিনি উপভোক্তা থাকে সেই উপভোক্তাসকলক বিভিন্ন প্ৰকাৰৰ দ্ৰব্য উপভোগ কৰাত সহায় কৰে।
বুজি পাইছা, বিভিন্ন ধৰণৰ উপভোক্তা হ'লে, কাৰণ সেই উপভোক্তাসকলে পৃথিৱীৰ বিভিন্ন ধৰণৰ দেশৰ পৰা তেওঁলোকে দ্ৰব্য সামগ্ৰী উপভোগ কৰিবলৈ পায় আৰু বিভিন্ন ধৰণৰ দেশৰ তেওঁলোকে অভিজ্ঞতাখিনি লাভ কৰিবলৈ পাৰে দ্ৰব্য সামগ্ৰী, যাৰ ফলস্বৰূপে সেই যিখিনি উপভোক্তা থাকে সেই উপভোক্তাবিলাকৰ কল্যাণ হয়। ঠিক আছে, আৰু তোমালোকে কিছুমান পইণ্ট লিখিব পাৰা। এই যিখিনি মুক্ত অৰ্থনীতি ব্যৱস্থা, সেই ব্যৱস্থাসমূহে কিন্তু কিছুমান প্ৰতিযোগিতামূলক সূচনা কৰি পেলাই দ্ৰব্য সামগ্ৰীৰ যিটো নিম্নতম ব্যয় হোৱাৰ বিপৰীতে ইয়াৰ গুণাগুণ বৃদ্ধি কৰে, যিহেতু এটা ইণ্টাৰনেশ্যনেল এখন মাৰ্কেট হয়। গতিকে তেওঁলোকে এইটোৱে নাচায় যে অকল কম দামতে বস্তু প্ৰভাইড কৰি আছোঁ ইকনমিখনৰ কাৰণে, সেইটো নহয়। কাৰণ তাৰ কোৱালিটি ভাল হ'ব লাগিব, সেইটোৰ ওপৰতো বহুত বেছি গুৰুত্ব দিয়া দেখা যায়। বিভিন্ন ধৰণৰ উৎপাদনমুখী এটা পৰিৱেশৰ সৃষ্টি কৰে, সেই কথাটো আমি ইয়াত লিখিব পাৰোঁ। ঠিক আছে, মই ইয়াত দুটাই আলোচনা কৰিছোঁ। নেক্সট এতিয়া আমি আহিছোঁ ইয়াৰ অসুবিধা আছে মুক্ত অৰ্থনীতিৰ। মুক্ত অৰ্থনীতিৰ দুটা অসুবিধা চাই লওঁ আহা, যে উন্নয়নশীল আৰু অনুন্নত যিখিনি দেশ আছে সেই দেশবিলাকৰ যিখিনি উন্নয়ন হয় সেই উন্নয়নৰ নীতিৰ প্ৰধান লক্ষ্যটোৱে হৈছে আত্মনিৰ্ভৰশীলতা। তেতিয়া ধৰা যিখিনি উন্নয়নশীল দেশ লাহে লাহে উন্নয়নৰ দিশত গৈ আছে বা যিখিনি একেবাৰে অনুন্নত দেশ, সেই দেশবিলাকৰ প্ৰধান লক্ষ্য কি হৈছে গম পোৱা নে? সেই দেশবিলাকৰ প্ৰধান লক্ষ্য হৈছে যে তেওঁলোকে আত্মনিৰ্ভৰশীল হোৱা, তাৰমানে নিজেই নিজৰ ওপৰত নিৰ্ভৰশীল হোৱা। কিন্তু মুক্ত অৰ্থনীতি ব্যৱস্থাত কোনো দেশকে সেই আচলতে আত্মনিৰ্ভৰশীলতাৰ লক্ষ্যত উপনীত হোৱাত সহায় নকৰে। গতিকে এইটো মুক্ত অৰ্থনীতি ব্যৱস্থাৰ আটাইতকৈ এটা ডাঙৰ অসুবিধা আমি ক'ব পাৰোঁ। কিয় অসুবিধা? যে যিখিনি উন্নয়নশীল আৰু অনুন্নত দেশ আছে সেই দেশবিলাকে অৰ্থনৈতিক উন্নয়নৰ প্ৰধান লক্ষ্যটোৱে হৈছে তেওঁলোকৰ যিটো আত্মনিৰ্ভৰশীল হোৱা। কিন্তু যিখিনি অৰ্থনীতিৰ ব্যৱস্থাত বা আত্মনিৰ্ভৰশীলতাৰ তেওঁলোকৰ লক্ষ্য, কিন্তু সেই মুক্ত অৰ্থনীতি ব্যৱস্থাটোৱে সেই আত্মনিৰ্ভৰশীলতাৰ যোনটো লক্ষ্যত উপনীত হোৱাত বহুত বেছি পৰিমাণে সহায় নকৰে বা সহায় নকৰাই দেখা যায়। ঠিক আছে, নেক্সটটো হৈছে মুক্ত অৰ্থনীতি ব্যৱস্থাই এখন দেশৰ উত্থান পতনে অন্য এখন দেশলৈ সংক্ৰমিত হোৱাৰ পথ মুকলি কৰে। অবভিয়াছলি কৰিব, এতিয়া এখন দেশৰ লগত যিহেতু অন্য এখন দেশৰ বাণিজ্য জড়িত হৈ থাকে, যদি কিবা কাৰণত এখন দেশৰ উত্থান পতন হয়, তেওঁলোকৰ ব্যৱসায় বাণিজ্যতেই হওক বা এখন দেশৰ উত্থান পতন হোৱাৰ লগে লগে সেই দেশখনৰ লগত জড়িত থকা বাকী যিখিনি দেশে ব্যৱসায় বাণিজ্যৰ লগত জড়িত হৈ আছিলে সেই অন্য এখন দেশতো ইয়াৰ প্ৰভাৱ পৰিব পাৰে। অন্য এটা ইয়াৰ লিমিটেশ্যন তোমালোকে লিখিব পাৰা যে মুক্ত অৰ্থনীতি ব্যৱস্থা টোৱে আচলতে যিখিনি সৰ্বসাধাৰণতে আমাৰ উন্নয়নশীল দেশবিলাকৰ যিখিনি সৰু সুৰা তেওঁলোকৰ কুটিৰ উদ্যোগ আছে বা সৰু সুৰা যিখিনি উদ্যোগ আছে সেই উদ্যোগবিলাকৰ যিখিনি চালুকীয়া উদ্যোগ বুলি ক'ব পাৰোঁ, সেই চালুকীয়া উদ্যোগবিলাকক সিমান পৰিমাণে ৰক্ষণাবেক্ষণ নিদিয়ে। কাৰণ ইয়াত যিহেতু এটা ইণ্টাৰনেশ্যনেল মাৰ্কেট চলি থাকে, গতিকে ইণ্টাৰনেশ্যনেল মাৰ্কেটখন চলি থকাৰ কাৰণে বাহিৰৰ বহুত কিছুমান জেগাৰ পৰা কিছুমান বস্তু আহে, যাৰ ফলস্বৰূপে যিখিনি ক্ষুদ্ৰ উদ্যোগ আছিলে এখন দেশখনৰ ভিতৰত যিখিনি ক্ষুদ্ৰ উদ্যোগ, সেই ক্ষুদ্ৰ উদ্যোগবিলাকৰ চাহিদা লাহে লাহে কমি যোৱা দেখা যায়। গতিকে মুক্ত অৰ্থনীতিৰ এইটো আটাইতকৈ এটা ডাঙৰ অসুবিধা বুলি ক'ব পাৰে। ঠিক আছে, এইখিনি তোমালোকে লিখিব পাৰা। এক্সাম পইণ্ট অফ ভিউৰ পৰা কুৱেশ্যনটো যথেষ্ট ইম্পৰ্টেণ্ট আছিলে, কনচেপ্টটো বুজি পালানে এটা কমেণ্ট কৰি জনাবা। তোমালোকৰ কমেণ্টছবিলাকৰ ওপৰত বেছ কৰি পেলাই আমি তোমালোকৰ এক্সামলৈকে কোৰ্চটো যিমান পাৰোঁ তোমালোকক প্ৰভাইড কৰিম। আৰু যদি কমপ্লিট কোৰ্চ উইথ নোটছৰ সৈতে জড়িত হ'ব বিচাৰিছা, আমাৰ লগত জইন হ'ব পাৰিবা। ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সতো আমাৰ ফোন নাম্বাৰটো দি দিম, তাত তোমালোকে হোৱাটছআপ কৰিব পাৰিবা। ঠিক আছে, আজিলৈ ভিডিঅ'টো ইমানেই, ধন্যবাদ।